Hi guys, welcome back to our YouTube channel Economic Job Preparation. আজি আমি APSC Junior Development Officer syllabusত থকা Economy of India and Assam পাৰ্টৰ কাৰণে আপোনালোকে কি কি পঢ়িব লাগিব এই বিষয়ে আমি ডিছকাছ কৰিব লৈছোঁ। সো যদি আপোনালোকে প্ৰথমবাৰৰ বাবে আমাৰ ইউটিউব চেনেলত আহিছে দেন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে যদি আপোনালোকক ইকনমিক্স অফ ইণ্ডিয়া আৰু আসামৰ কাৰণে যদি কিবা নোটছ লাগে দেন আমি ফ্ৰীতে আমাৰ টেলিগ্ৰাম চেনেলত প্ৰভাইড কৰিম। চ' তাতে আপোনালোকে জইন কৰিব পাৰিব আৰু ইউটিউবৰ ন'টিফিকেশ্যন বেল আইকনটো অন কৰিব যাতে আহিবলগীয়া ভিডিঅ'কেইটা আপোনালোকে চাব পাৰে। চ' ধন্যবাদ। আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। পোনপ্ৰথমে আমি ইকনমি অফ ইণ্ডিয়াৰ যোনকেইটা টপিক ইম্পৰ্টেণ্ট হয় সেইকেইটা ডিছকাছ কৰিব লৈছোঁ। ইয়াৰে মেক্ৰ' ইকনমিক ফাণ্ডামেণ্টেলছ, GDP, ইনফ্লেশ্যন, ফিস্কেল এণ্ড মনিটাৰী পলিচি। আপোনালোকে মেক্ৰ' ইকনমিক ফাণ্ডামেণ্টেলছৰ ভিতৰতে GDP, ইনফ্লেশ্যন, ফিস্কেল পলিচি এণ্ড মনিটাৰী পলিচি এইকেইটা বিষয়ে আপোনালোকে চাই ল'ব। লগতে এইকেইটা খুবেই ইম্পৰ্টেণ্ট হয় কিয়নো এইটো পোষ্ট হৈছে জুনিয়ৰ ডেভেলপমেণ্ট অফিচাৰৰ হয়। চ' সেইটো চোৱাটো খুবেই দৰকাৰ হ'ব। লগতে ফিস্কেল মনিটাৰী পলিচি এইকেইটা আপোনালোকে RBI ৱেবছাইটতো পাব পাৰা, নহ'লেও RBI মনিটাৰী পলিচি ইউটিউবত চাৰ্চ কৰি দিলেও বহুত ভিডিঅ' পাই যাবা আপোনালোকে। চ' আৰু তাৰপিছতে আমি পঢ়িব লাগিব ইকনমিক প্লানিং এণ্ড ডেভেলপমেণ্ট। এক্সাম্পল হিচাপে আমি ল'ব লাগিব 5 year প্লানছ, নীতি আয়োগ, লগতে GDP, ইনফ্লেশ্যন, ফিস্কেল, মনিটাৰী পলিচি এইকেইটাৰ কিছুমান সৰু সৰু ইকনমিক টাৰ্ম থাকে যিবোৰৰ ডেফিনেশ্যন মনত ৰখাটো খুবেই প্ৰয়োজনীয় আৰু তাৰ সৰু সৰু কনচেপ্টবোৰ যদি আপোনালোকে বুজি পোৱা দেন নিশ্চয় আপোনালোকে ইকনমিক প্লানিং এণ্ড ডেভেলপমেণ্ট এইকেইটা পঢ়োঁতে 5 year প্লেনছ, নীতি আয়োগ এইবোৰ সকলোবোৰ পঢ়োঁতে তেতিয়া আপোনালোকে নিশ্চয় বুজি পোৱাত ইজি হৈ যাব। আৰু নেক্সট হৈছে ৰিচেণ্ট ইকনমিক ৰিফৰ্মছ এণ্ড ফ্লেগশ্বিপ স্কিমছ। এক্সাম্পল হিচাপে আপোনালোকে GST, মেক ইন ইণ্ডিয়া, আজিকালি ৰিচেণ্টলি যোনটো ইকনমিক ৰিফৰ্মছ এণ্ড ফ্লেগশ্বিপ স্কিমছ সেইবোৰ চৰকাৰে লৈ আছে। এইবোৰ আপোনালোকে পঢ়িব পাৰা। এইবোৰৰো কুৱেশ্যন আহিব পাৰে। এইবোৰ আপোনালোকে পঢ়িবৰ কাৰণে আপোনালোকে ইউটিউবৰ আহি ল'ব পাৰে, নহ'লে গভৰ্ণমেণ্ট অফিচিয়েলৰ মিনিষ্ট্ৰী অফ ফাইনেন্সৰ নহ'লেও PIB পষ্টকেইটা চাব পাৰা। তাতে PIB ৱেবছাইটত দিয়া থাকে তেওঁলোকে যিবোৰ ইকনমিক ৰিলেটেড ফ্লেগশ্বিপ স্কিমছ কিছুমান ৱেলফেয়াৰ স্কিমছ লঞ্চ কৰিছে এইবোৰ সকলোবোৰ তাতে দিয়া থাকে। যেনেকৈ মেক ইন ইণ্ডিয়া, ডিজিটেল ইণ্ডিয়া। আজিকালি ডিজিটেল ইণ্ডিয়াৰ ওপৰতো বহুতো খুবেই প্ৰয়োজনীয়, সেইটো চাবলগীয়া কাৰণ সেইবোৰৰ ওপৰত বহুতো কুৱেশ্যন দিয়ে। লগতে ছেক্টৰেল এনালাইচিছ, ডেট ইজ এগ্ৰিকালচাৰ, ইণ্ডাষ্ট্ৰী, ছাৰ্ভিচেছ, ইনফ্ৰাষ্ট্ৰাকচাৰ। নতুন নতুন আঁচনি যিবোৰ এগ্ৰিকালচাৰ ৰিলেটেড, লগতে ইণ্ডাষ্ট্ৰীৰ লগতে MSME, মুদ্ৰা লোন সেইবোৰৰ বিষয়ে চাব পাৰা। মুদ্ৰা লোনটো চাগে 10 বছৰ হৈছে, সেইটো খুবেই ইম্পৰ্টেণ্ট হয়। লগতে ছাৰ্ভিচ কি কি ছাৰ্ভিচ প্ৰভাইড কৰিছে, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টটো নিশ্চয় আপোনালোকে আসামতো দেখি পাই আছে। চ' যিবোৰ নতুন নতুন ষ্টেপ গভৰ্ণমেণ্টে লৈছে সেইবোৰ আপোনালোকে ভালদৰে চালেও খুবেই এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়। লগতে লাষ্টত হৈছে ইণ্ডিকেটৰ্ছ লাইক পভাৰ্টি, আনএমপ্লয়মেণ্ট, হিউমেন ডেভেলপমেণ্ট ইণ্ডিচেছ। ইয়াতে আপোনালোকে পভাৰ্টি এইটো আপোনালোকে কিতাপতো পাই যাবা, 11-12 NCERT বুকত পাবা। পভাৰ্টিৰ কাৰণে আনএমপ্লয়মেণ্ট ৰেটসমূহৰ কাৰণে হিউমেন ডেভেলপমেণ্ট ইণ্ডিচেছ, এইবোৰ লেটেষ্ট হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স কিমান ভাৰতৰ ৰেংক সেইবোৰ। লগতে তাৰে কিছুমান সৰু সৰু টাৰ্ম থাকে এইবোৰ নিশ্চয় তোমালোকে যদি বুজি পোৱা দেন এইবোৰৰ ওপৰত কিবা কুৱেশ্যন আহিলেও তেতিয়া নিশ্চয় ভালদৰে শুদ্ধ উত্তৰ কৰিব পাৰিব। আৰু এতিয়া আমি নেক্সট ইকনমি অফ আসাম পাৰ্টটোলৈকে আহোঁ। ইয়াতে কি কি ইম্পৰ্টেণ্ট চেপ্টাৰ আপোনালোকে জুনিয়ৰ ডেভেলপমেণ্ট অফিচাৰৰ কাৰণে পঢ়িব লাগিব। তাৰ আগতে আপোনালোকৰ ওপৰত ইকনমি অফ ইণ্ডিয়া আৰু ইকনমি অফ আসামৰ কাৰণে যিবোৰ কিতাপ প্ৰয়োজন হ'ব, লগতে যিবোৰ কি কি কিতাপ পঢ়িলে আপোনালোকৰ কাৰণে ভাল হ'ব সেইটো মই ভিডিঅ'ৰ শেষত আপোনালোকক জনাই দিম। চ' আপোনালোকে শেষলৈকে চাই থাকক। চ'
এতিয়া for the economy of Assam, key sectors that is tea, agriculture, oil and natural gas, small industries. আপোনালোকে নিশ্চয় গম পোৱাই চাহৰ কাৰণে এখন বিখ্যাত। চ' টি ইণ্ডাষ্ট্ৰী লগতে আপোনালোকৰ গোটেই হিষ্ট্ৰী লগতে লেটেষ্ট কিবা যদি আসাম গভৰ্ণমেণ্টে ষ্টেপ লৈছে দেন সেইবোৰ চাব পাৰা। লগতে এগ্ৰিকালচাৰ ৰিলেটেড যিবোৰ পদক্ষেপ অসম চৰকাৰে লৈছে সেইবোৰো চাব পাৰে। আৰু অইল এণ্ড নেচাৰেল গেছ নিশ্চয় আপোনালোকে গম পাইছে চাগে, সেইটোতো অসমৰ কাৰণে খুবেই বিখ্যাত, লগতে খুবেই ইম্পৰ্টেণ্ট হয়, কিয়নো আসামৰ GDP প্ৰায় অইল এণ্ড নেচাৰেল গেছৰ ওপৰত নিৰ্ভৰ কৰে। চ' ইয়াতে যদি অসম গভৰ্ণমেণ্টে কিবা নতুন আঁচনি বা নতুন পদক্ষেপ লৈছে সেইবোৰ চাব পাৰে। লগতে স্মল ইণ্ডাষ্ট্ৰিজ নিশ্চয় অসমে যেনেবা ধৰক বেম্বো ইণ্ডাষ্ট্ৰী, বহুতো তেনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰীৰ কথা উল্লেখ, এইবোৰ আপোনালোকে গভৰ্ণমেণ্ট ৱেবছাইটত নহ'লেও নিশ্চয় অসমৰ মুখ্যমন্ত্ৰীয়ে এইবোৰ ঘোষণা কৰে, এইবোৰ চাব পাৰে। লগতে এইবোৰৰ আসামৰ লেটেষ্ট স্কিমছ লগতে কিবা যদি পদক্ষেপ লয় এইবোৰ আপোনালোকে যদি ইজিলি যদি পাব বিচাৰে দেন আপোনালোকে টুইটাৰত চাব পাৰিব। মানে টুইটাৰ মানে এতিয়া যোনটো নতুন নামটো হৈছে এক্সতে আপোনালোকে মাননীয় অসমৰ মুখ্যমন্ত্ৰীক আপোনালোকে ফ'ল' কৰিব। তাতে তেওঁ যিবোৰ পদক্ষেপ লয় এইবোৰ তাতে দিয়া থাকে, এইটো ইজি হয়। তাতে চব যোনটো স্কিম লৈছে সেইবোৰ কি বেনিফিট থাকিব, কিহৰ কাৰণে কৰা হৈছে সেইবোৰ চব তেওঁ ধুনীয়াকৈ দিয়ে টুইটাৰতে। চ' আপোনালোকে তাতে চাব পাৰিব। আৰু আসাম-স্পেচিফিক ডেভেলপমেণ্ট স্কিমছ এণ্ড ষ্টেট প্লানিং ষ্ট্ৰেটেজিজ, আৰু আসাম-স্পেচিফিক ডেভেলপমেণ্টৰ কিছুমান নতুন নতুন আঁচনি লয়। যেনেবা ধৰক এতিয়া ৱেলফেয়াৰ স্কিমত যেনেবা ধৰক আপোনালোকৰ নিযুত মইনা আঁচনিটো পৰে, লগতে অৰুণোদয় আঁচনি সেইবোৰতো আপোনালোকে গম পায়, সেইবোৰ আহিব পাৰে। লগতে সৰকাৰত যদি কিবা নতুনকৈ তাতে সংলগ্ন কৰিছে তেন সেইবোৰ চাই ল'ব। আৰু বসুন্ধৰাটো ইকনমিতে পৰে, চ' বসুন্ধৰাটো চাব পাৰে। তাতে আৰু ষ্টেট প্লানিং ষ্ট্ৰেটেজিজ নতুন নতুন যিবোৰ প্লেনিং কৰিছে এইবোৰ চাব পাৰে। আৰু ৰেভিনিউ জেনেৰেশ্যন মডেলছ, টুৰিজিম ষ্টেট প্ৰজেক্ট, আপোনালোকৰ টুৰিজিমৰ কাৰণে যদি কিবা প্ৰজেক্ট লৈছে, লগতে কাজিৰঙা সেইবোৰতো গম পোৱাই আপোনালোকে। চব সেইবোৰ বিষয়েও নিশ্চয় চাব। তাত ইকনমি আৰু তাতে GDP কিমান কণ্ট্ৰিবিউশ্যন আছে সেইবোৰ চাব পাৰে। কিয়নো আপোনালোকে নিশ্চয় গম পাইছে চাগে APSC প্ৰিলিমছতো এইবছৰ ইকনমিক্সৰ কুৱেশ্যন বহুত সুধিছে। চ' চোৱাটো খুবেই প্ৰয়োজনীয়, কিয়নো আজিকালি APSCয়েও ইকনমিক্সৰ কুৱেশ্যন সুধিব লৈছে। নহ'লে আগতেতো প্ৰায় এটা নহ'লে দুটা কুৱেশ্যনে আহে, কিন্তু এইবাৰ বহুতো কুৱেশ্যন দিছে ইকনমিক্সৰ। লগতে ৰিজনেল ইকনমিক চেলেঞ্জেছ লাইক ফ্লাডছ, কানেক্টিভিটি, আৰু সেইটোতো গম পাই চাগে আসামৰ মূল সমস্যাটোৱে হৈছে বানপানী, লগতে কানেক্টিভিটিতো প্ৰব্লেম আছে। লগতে ৰিজনেল ইকনমি ক'লে আপোনালোকে অকল অসমৰ নহয়, অসমৰ লগতে লাগি থকা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ বিষয়েও চাবা। তাতে যোনবোৰ নতুনকৈ ইকনমিক্সৰ ওপৰত বা ইকনমি ৰিলেটেড কিছুমান পদক্ষেপ লৈছে সেইবোৰ আপোনালোকে চাব পাৰে, হয়তো সেইবোৰ কুৱেশ্যনত দি দিব পাৰে। চ' সেইবোৰ চালে নিশ্চয় আপোনালোকৰ কাৰণে উপকৃত হ'ব। বুকছ এণ্ড ৰিডিং ৰিচৰ্চেছ, আপোনালোকে ইয়াতে ইণ্ডিয়ান ইকনমি বাই ৰামেশ সিং নহ'লে উমা কপিলাৰ বুকখনো পঢ়িব পাৰে। যদি আপোনালোকৰ PDF-টো লাগে দেন মই নিশ্চয় আমাৰ টেলিগ্ৰাম চেনেলতে ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে, তাতে জইন কৰি ল'ব। তাতে মই বক্সৰ PDF-টো শ্বেয়াৰ কৰিম। যদি আপোনালোকৰ PDF-টো লাগে দেন তাতে শ্বেয়াৰ কৰি দিয়া হ'ব। লগতে ইণ্ডিয়ান ইকনমি বাই ৰামেশ সিংখন পঢ়িলে আপোনালোকৰ নতুন নহ'লে সৰু সৰু যোনবোৰ ইকনমিক্সৰ টপিক থাকে এইবোৰ তাতে ডেফিনেশ্যনবোৰ তাতে বুজিব পাৰিব। তাতে সৰু সৰুকৈ বুজিব পৰাকৈ ধুনীয়াকৈ লিখা আছে, সেইটো পঢ়িলে আপোনালোকে NCERT বুকখন নপঢ়িলেও হ'ব। যদি আপোনালোকে NCERT বুকটো পঢ়িব বিচাৰে দেন এইখনো পঢ়িব পাৰে। আপোনালোকে ক্লাছ 9, 10 আৰু বিশেষকৈ 11, 12ৰটো পঢ়িলেও হৈ যাব আপোনালোকৰ কাৰণ। নিশ্চয় এইখন যদি মেইন বুক পঢ়াৰ আগতে যদি আপোনালোকে কিবা বুজি নাপায় দেন NCERT ক্লাছ 11 আৰু 12ৰ বুকখন পঢ়িলেও হৈ যাব। তাতে আপোনালোকে যাতে আগতে
ডেফিনেশ্যন সৰু ডেফিনেশ্যনবোৰ বুজি পায়, ইকনমিক টাৰ্মবোৰ বুজি পায়, দেন নিশ্চয় মেইন বুকখন পঢ়িলে আপোনালোকে বুজি পোৱাত সুবিধা হ'ব। আৰু আছাম ইকনমিৰ কাৰণে আপোনালোকে নিশ্চয় গম পাই চাগে, অলপ আগতে কোৱা হৈছে। লগতে আৰু notes লাগে, then I have prepared complete notes on the Assam economy for you all. You will find the link in the video description. Just click it to join our Telegram and download them. That concludes our comprehensive exploration of the economy of India and Assam. I hope today's discussion has illuminated the path ahead for your preparation. For those who wish to delve deeper, my meticulously compiled Assam economy nurture, just a click away in the description. Join our Telegram channel to access them. Remember, success in competitive exams is a marathon, not a sprint. Stay committed, keep refining your strategy, and trust the process. I will see you in the our next intellectual journey. So thank you.